প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ ইউটিউব চেনেল শিক্ষা স্বাগতম জনাইছোঁ মৰমা ছাত্ৰ ছাত্ৰীসকল আজি আমি অনুশীলনী চেভেন এৰ ন নম্বৰ আৰু দহ নম্বৰ এই দুটা অংক সমাধান কৰি দিব বিচাৰিছোঁ তোমালোকে ভিডিঅ'টো ভালদৰে চাবা আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা প্ৰথমতে আমি চাব বিচাৰিছোঁ ন নম্বৰ দুই নম্বৰৰ অংকটো তোমালোকে এক নম্বৰটো কৰিবা মই দুই নম্বৰ অংকটো কৰি দিম আমাৰ অংকটো দিয়া আছে যে প্ৰথমতে দিয়া আছে এ প্লাছ বি মাইনাছ চি হ'ল স্কোৰ মাইনাছ মাইনাছ এ মাইনাছ বি মাইনাছ চি হ'ল স্কোৰ এতিয়া আমি পৃথক পৃথকে এইখিনি আৰু এইখিনি কৰি চাম এ প্লাছ বি প্লাছ চি হোল স্কোৱাৰ ইকুৱেল টু এছ স্কুৱেৰ প্লাছ বি স্কোৱাৰ প্লাছ চি স্কুৱাৰ যিহেতু চি ডেপত মাইনাছ এন আছে গতিকে ইয়াক পোন্ধৰ দিনৰ ভিতৰত চি স্কোৱাৰ পাতিম প্লাছ টুৱাইচ এ বি এৰ মান এ আছে বিমান বি টুৱাইচ বি চি বিমান বি আছে আৰু চি ইমান মাইনাছ চি হ'ব প্লাছ টুৱাইচ চি এ চি আৰু এ এইটো প্ৰথম পাৰ্টত গ'ল ছেকেণ্ড পাৰ্টটো আছে মাইনাছ এডাল যিহেতু আছে ইয়াতো আমি এনেকৈ বৰ বন্ধিয়ে দি ল'ম দিলে আমি চাম ইয়াতে এমান আছে মাইনাছ এ হোল স্কোৱাৰ প্লাছ বিমান মাইনাছ বি হ'ল স্কোৱাৰ প্লাছ মাইনাছ চি হোল স্কুৱেৰ প্লাছ টুৱাইচ এ বি এ বি প্লাছ টুৱাইচ বি চি বিমান মাইনাছ বি আৰু চি ইমান মাইনাছ চি প্লাছ টুৱাইচ চি এ চি ইমান আছে মাইনাছ চি আৰু এমান আছে মাইনাছ এ এতিয়া আমি পৃথক পৃথককৈ ইয়াক উলিয়াই ল'ম এস্কুৱেৰ এস্কুৱাৰ থাকিব বি স্কুৱেৰ মাইনাছ চি হোল স্কুৱেৰ অৰ্থাৎ চি স্কুৱেৰ হ'ল প্লাছ টুৱাইচ এ বি ইয়াত প্লাছ আৰু মাইনাছ আছে প্লাছ মাইনাছে মাইনাছ টুৱাইচ বি চি হ'ল প্লাছে মাইনাছে মাইনাছ টুৱাইচ চি এ ছেকেণ্ড পাৰ্টটোত চাইনাছ টু আগত আছিলে এইটো এস্কুৱেৰ হ'ব বি স্কুৱাৰ হ'ব চি স্কুৱেৰ মাইনাছে মাইনাছে প্লাছ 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 হ'ল প্লাছ টুৱাইচ এ বি প্লাছ টুৱাইচ বি চি প্লাছ টুৱাইচ চি এ তাৰপিছত চোৱা এইখিনি আমি বধৰিটো উঠাই দিম দিলে এছ স্কোয়াৰ প্লাছ বি স্কুৱাৰ প্লাছ চি স্কোৱেৰ প্লাছ টুৱাইচ এ বি মাইনাছ টুৱাইচ বি চি মাইনাছ টুৱাইচ চি এ হ'ল আগত এটা মাইনাচেই নাছিল যিহেতু এস্কোৱাৰ আগত মাইনাছ এস স্কোৱাৰ মাইনাছ বি স্কোৱেৰ মাইনাছ চি স্কোৱাৰ মাইনাছ টুৱাইচ এ বি মাইনাছ টুৱাইচ বি চি আৰু মাইনাছ টুৱাইচ চি এ হ'ব এতিয়া কি কি কটা যাব চাওঁ আমি এছ স্কুৱেয়াৰ প্লাছত আছে মাইনাছত গ'ল কাটা এইটো আৰু এইটো কাটা গ'ল এইটো আৰু এইটো কটা গৈছে এ বি আৰু এ বি কাটা গৈছে তাৰপিছত বি চি আৰ চি আৰ আৰু বি চি চি এ দুটা দুটাকৈ আছে আটাইতবোৰৰ আগত মাইনাছ চিট আছে যিহেতু মাইনাছ টুৱাইচ বি চি দুটা আছে ইয়াত ইয়াত দুটা আছে ট'টেল মাইনাছ ফ'ৰ বি চি হ'ল তাৰপিছত ইয়াত মাইনাছ টুৱাইচ চি এ মাইনাছ টুৱাইচ চি এ আছে গতিকে মাইনাছ ফ'ৰ চি এ হ'ল ওপৰতে যিহেতু মাইনাছ ফ'ৰ আমি কমল ল'ব পাৰোঁ আৰু চি কমল ল'ব পাৰোঁ এতিয়া আমি মাইনাছ ফ'ৰ চি ইন্টু বি প্লাছ এ বুলি আমি পাতিব পাৰিম বা এনেকুৱাকৈ আমি উত্তৰটো উলিয়াব আৰু এতিয়া আমাৰ উত্তৰ হৈ গৈছে এইবাৰ আমি দহ নম্বৰ অংকলৈকে গুচি গৈছোঁ দহ নম্বৰ অংক এ আৰু বি একে নিচিনা গতিকে মই তোমালোকক বি নম্বৰ অংকটো কৈ দিম এয়া তোমালোকে কৰিবা বি নম্বৰটো দিয়া আছে যে এ স্কোৱেৰ প্লাছ বি স্কোয়াৰ প্লাছ চি স্কুৱাৰ প্লাছ টুৱাইচ এ বি মাইনাছ টুৱাইচ বি চি মাইনাছ টুৱাইচ চি এ যদি এ ইকুৱেল টু নাইন বি ইকুৱেল টু টু আৰু চি ইকুৱেলু মাইনাছ থ্ৰী হয় তেতিয়াহ'লে মান নিৰ্ণয় কৰিব লাগিব এতিয়া আমি অংকটো পাতি লৈছোঁ ইয়াত আমি দেখিছোঁ ইয়াত আমাৰ এ প্লাছ বি প্লাছ চি হল হোল স্কুৱাৰ এই সূত্ৰটোৱে আমি এটা প্ৰযোজ্য কৰিব লাগিব সেইটো সূত্ৰত বনাই ল'ব লাগিব তেতিয়া আমাৰ অংকটো কৰিবৰ কাৰণে সুবিধাজনক হ'ব গতিকে আমি কি কৰিছোঁ প্ৰথমতে ইয়াত মানটো বহুৱাই লৈছোঁ এ স্কুৱেৰ প্লাছ বি স্কুৱেয়াৰ প্লাছ চি স্কুৱেয়াৰ প্লাছ টইচ এ বি মাইনাছ টইচ বি চি মাইনাছ টইচ চি এ ইয়াত আমি এটা বস্তু লক্ষ্য কৰিব লাগিব যে এটা কথা লক্ষ্য কৰিব লাগিব আমি ইয়াতে প্ৰথমটো দ্বিতীয়টো তৃতীয়টো এই তিনিটা যি মান আছে তাৰ মানৰ ভিতৰত কোনটোত মাইনাছ চিন কোনটো কৰিব পাৰে ইয়াত এই তিনিটাৰ ইয়াত দেখিছোঁ এ বি আছে ইয়াত এ নাই ইয়াত এ আছে কিন্তু এই দুই তিনিওটাৰ ভিতৰত এ আৰু বি এ মাইনাছ কৰা নাই ইয়াত প্লাছ কৰিছে গতিকে এ ইয়াত এ বি এই দুটাৰ মাইনাছ নহয় আমি দেখিছোঁ ইয়াত চি আছে ইয়াতো চি আছে গতিকে হয়তো ইয়াত চি মানটো কি কৰিছে ইয়াত মাইনা আৰু ইয়াত মাইনাছ বু হৈছে যিটো আমাৰ সূত্ৰটো স্কেৱাৰ প্লাছ বি স্কেৱাৰ প্লাছ চি স্কেয়াৰ প্লাছ টুৱাইচ এ বি প্লাছ টুৱাইচ বি চি প্লাছ টুৱাইচ চি এ গতিকে আমি কি কৰিম এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ যিহেতু এই দুটাত চি মান আছে চিটো আছে গতিকে ইয়াতে চিয়ে মাইনাছ চিন দেখুৱাইছে চিৰ চলকটোত গতিকে প্লাছ মাইনাছ চি হোল স্কুৱেৰ বুলি আমি পাতিম তাৰপিছত প্লাছ টুৱাইচ এমান এ পাতিম বিমান বি এ পাতিলোঁ টুৱাইচ বি চি বিমান বি আছে আৰু চি ইমান মাইনাছ চি হ'ব তাৰপিছত প্লাছ টুৱাইচ চি এ চি ইমানটো যিহেতু মাইনাছ চি আছে গতিকে মাইনাছ চি পাতিম আৰু এ মানটো আমি এ বুলি পাতিম এতিয়া আমাৰ সূত্ৰটো হৈ গ'ল এস্কোৱাৰ প্লাছ বি স্কোৰ প্লাছ চি স্কোৱাৰ প্লাছ টুৱাইচ এ বি প্লাছ টুৱাইচ বি চি প্লাছ টুৱাইচ চি এ আমি দেখিব পাৰিম এ প্লাছ বি প্লাছ চি হ'ল স্কোৱেৰ কাৰণ ইয়াৰ ফলাফলটো আছিলে এ প্লাছ বি প্লাছ চি হ'ল স্কোৰ গতিকে এমান এ থাকিলে বি বি এ থাকিল আৰু চিমানটো মাইনাছ চি হ'ল স্কোৱেৰ বুলি আমি পাতি ল'ম এতিয়া আমাক দিয়া আছিলে এমান দিয়া আছিলে নাইন গতিকে এৰ ঠাইত আমি নাইন পাতিলোঁ বিমান দিয়া আছিলে টু টু পাতিলোঁ আৰু চি মান যিহেতু এটা মাইনাছ চি আছে চি মানটো মাইনাছ থ্ৰী আছিলে নহয়নে ইয়াত থকা মাইনাছ আৰু ইয়াতে থকা মাইনাছ মাইনাছ মাইনাছে প্লাছ থ্ৰী হ'ব হ'ল স্কুৱেৰ ন দুই এঘাৰ হ'ল এঘাৰ বাৰ তেৰ চৈধ্য ফ'ৰ্টিন স্কুৱেৰ অৰ্থাৎ চৈধ্য দুটা পূৰণ কৰিলে ওৱান নাইনটি ছিক্স হ'ব কৰিছোঁ এবাৰ চাৰি চাৰিব ষোল্লশ হাতে গ'লে চাৰি এগুণ চাৰি একে পাঁচ চাৰি এগুণ চাৰি এক এগুণ এক ছয় পাঁচ চাৰি আন ন আৰু এক ওৱান নাইণ্টি ছিক্স গতিকে আমাৰ উত্তৰটো ওলাই গ'ল তোমালোকে নিশ্চয় বুজিব পাৰিছা এনেকৈ তোমালোকে এক নম্বৰ অংকটো কৰিবা চি নম্বৰটো চোৱা চি নম্বৰটো দিয়া আছে পি স্কোৱাৰ প্লাছ কিউ স্কোৱাৰ প্লাছ ওৱান প্লাছ টু এইচ পি কিউ মাইনাছ টু এইচ পি মাইনাছ টু এচ কিউৰ যদি পি ইকুৱেল টু ছেভেন আৰু কিউ ইকুৱেল টু ছিক্স হয় তেতিয়াহ'লে এইখিনি মান নিৰ্ণয় কৰিব লাগে এই অংকটো এইটো অংকৰ লগত প্ৰায় একে নিচিনা যিহেতু ইয়াত তিনিটা আছিলে এ বি চি আছিলে ইয়াত ওৱান আছে অকল পি কিউৰ মান উলিয়াব আমাক দিব লাগিব গতিকে পি কিউ মান দিছে সেইমতে তোমালোকে এই অংকটো ওপৰৰ অংকটোৰ লগত সামঞ্জস্য ৰাখি কৰিবা মই তোমাক দুই নম্বৰ অংকটো কৰি দিছোঁ দুই নম্বৰ অংকটো দিয়া আছে যে নাইন ইউ স্কোৱাৰ প্লাছ ভি স্কোৱাৰ প্লাছ ছিক্স ইউ ভি মাইনাছ ছিক্স ইউ মাইনাছ টুৱাইচ ভি মাইনাছ টুৱেণ্টি ফ'ৰৰ যদি ইউ ইকুৱেল টু ছিক্স ভি ইকুৱেল টু থ্ৰী হয় আমি অংকটো পাতি ল'লোঁ এই অংকটো পাতি লোৱাৰ পিছত এতিয়া আমি সমাধান কৰিম নাইন ইউ স্কুৱেৰ প্লাছ ভি স্কুৱাৰ প্লাছ ছিক্স ইউ ভি মাইনাছ ছিক্স ইউ মাইনাছ টুৱাইচ ভি মাইনাছ টুৱেণ্টি ফ'ৰ আছিলে আমি যিহেতু ইয়াতে এস্কুৱাৰ প্লাছ বি স্কুৱেৰ আছে চি স্কোৱাৰ মানটো নাই গতিকে এটা সেইকাৰণে আমি কি কৰিলোঁ এটা প্লাছ ওৱান এটা লিখি লৈছোঁ ইয়াৰ পিছৰ শাড়ীটোত আৰু সজাই লৈছোঁ প্লাছ ওৱান যেতিয়া ইয়াত কৰিছোঁ তেতিয়াহ'লে ইয়াতে টুৱেণ্টি ফ'ৰ আছিলে মিলিব লাগিব ওপৰৰ শাৰীৰ লগত তলৰ শাৰীটো গতিকে ইয়াত টুৱেণ্টি ফ'ৰ আছিলে ইয়াতে টুৱেণ্টি ফাইভ হ'লে ইয়াত টুৱেণ্টি ফাইভৰ পৰা এই ওৱানটো মাইনাছ কৰিলে টুৱেণ্টি ফ'ৰ হ'ব গতিকে আমি সজাই ল'লোঁ সমীকৰণটো নাইন এ স্কুৱাৰ প্লাছ ভি স্কোৱাৰ প্লাছ ওৱান প্লাছ ছিক্স ইউ ভি মাইনাছ টুৱাইচ ভিটো আগলৈ আনিছোঁ মাইনাছ ছিক্স ইউ মাইনাছ টুৱেণ্টি ফাইভ হৈছে এইবাৰ এ স্কোৱেয়াৰ হওঁতে থাইচ ইউ হোল স্কুৱেৰ হ'ল ভি স্কোয়াৰটো হৈছে বি মানটো তাৰ চি মানটো যিহেতু ইয়াত দেখিছোঁ মাইনাছ আছে ইয়াত মাইনাছ আছে গতিকে ইয়াত চিৰ মানটো দুইটাতে বহিব টুৱাইচ বি চি টুৱাইচ চি এ গতিকে চি মানটো মাইনাছত থাকিব সেইকাৰণে এই প্লাছ ওৱানটো মাইনাছ ওৱান হোল স্কোয়াৰ কৰিলোঁ প্লাছ টুৱাইচ এ বি এ মান থাইছ ইউ বিমান ফি বি বিমান ইয়াত আকৌ চাইছোঁ টুৱাইচ বি চি বিমান ফি আছে চি ইমান মাইনাছ ওৱান আছে আৰু তাৰপিছত টুৱাইচ চি এ চিমানটো আছে মাইনাছ ওৱান আৰু এ মানটো আছে থাইচ ইউ হৈছে আৰু ইয়াত টুৱেণ্টি ফাইভটো অলৰেডি ইয়াত থাকি গ'ল এতিয়া আমি এইখিনিৰ পৰা যদি আমি এইখিনিলৈকে চাওঁ তেতিয়া আমি দেখা পাম যে এ স্কোৱেৰ প্লাছ বি স্কুৱাৰ প্লাছ চি স্কোৰ প্লাছ টুৱাইছ এ বি প্লাছ টুৱাইছ বি চি প্লাছ টুৱাই চি আছে তেতিয়া এ প্লাছ বি প্লাছ চি হ'ল স্কেৰ হ'ব এথাইচ ইউ বি ভি আৰু চি মাইনাছ ওৱান হ'ল স্কুৱেৰ হ'ল আৰু এইফালে টুৱেণ্টি ফাইভটো এইফালে আছে তাৰপিছত আমি দেখিছোঁ ইউ মানটো আমাক দিয়া আছিলে ছিক্স গতিকে ইউ ঠাইত ছিক্স বহুৱাই দিলোঁ আৰু ভি ঠাইত আমি থ্ৰী বহুৱাই দিলোঁ ছয় দিনৰ ওঠৰ ঊনৈছ বিশ একৈছৰ পৰা এক গ'লে বিছ হ'ব বি স্কোৱেৰ হ'ল আৰু ইফালে পঁচিছ বিছৰ দুটা বিছ পূৰণ কৰিলে আমি চাৰিশ পাম তাৰপিছত পঁচিছ পালোঁ চাৰিশৰ পৰা পঁচিছ গ'লে তিনিশ পয়সত্তৰ যিটো আমাৰ উত্তৰটো ওলাই গৈছে এইবাৰ মই তোমালোকক ই নম্বৰ অংকটো কৰি দিম তোমালোকে এফ নম্বৰ অংকটো কৰিবা এফ নম্বৰটো উদাহৰণৰ এটা অংকৰ লগত মিল আছে গতিকে মই ই নম্বৰ অংকটো তোমালোকক কৰি দিব বিচাৰিছোঁ আৰু ই নম্বৰ অংকটো কৰি দিয়াৰ পিছতে আমাৰ আজি এই ভিডিঅ'টো সামৰণি মাৰিম ইয়াৰ পিছত আমি কেইটামান অভেল আলোচনা কৰিমগৈ সেইকেইটা ঘন মূল বা ঘন ফলৰ অভেদ তাৰপিছত আকৌ ছেভেন বি অনুশীলনটো আমি আলোচনা কৰিম গতিকে আজিৰ শেষ অংকটো আমি কৰি চাওঁ আহা আমি অংকটো পাতি ল'লোঁ আমাক দিয়া আছিলে যে এ প্লাছ বি প্লাছ চি গ'লোঁ টেন দিয়া আছিলে আমি দেখিছোঁ এ প্লাছ বি প্লাছ চি গ'লোঁ টেন এ স্কোৱাৰ প্লাছ বি স্কুৱাৰ প্লাছ চি স্কুৱাৰ গ'লোঁ থাৰ্টি আমাৰ উলিয়াব দিছে এ বি প্লাছ বি চি প্লাছ চিয়ে তেতিয়া আমি এইকেইটা লিখি ল'লোঁ আমি এটা সূত্ৰ আমাক দিয়া আছিলে যে এ প্লাছ বি প্লাছ চি হ'ল স্কুৱাই কৰিলোঁ এ স্কুৱাৰ প্লাছ বি স্কেৱাৰ প্লাছ চি স্কুৱাৰ প্লাছ টুৱাইছ এ বি টাইছ বি চি টুৱাইচ চি এ আমি সেই সূত্ৰটো পাতি ল'লোঁ যিহেতু প্ৰত্যেক এটা টু আছে সেইকাৰণে আমি কি কৰিলোঁ দুইটো আগত কমল লৈ এ বি প্লাছ বি চি প্লাছ চি এ বুলি আমি পাতি লৈছোঁ তোমাৰ নিশ্চয় বুজিব পাৰিছা তাৰপিছত আমাৰ এ প্লাছ বি প্লাছ চিৰ মানটো আমি ইয়াত বহুৱাই দিলোঁ টেন আছিলে এতিয়া টেন স্কুৱেয়েৰ হ'ল তাৰপিছত এস্কুৱাৰ প্লাছ বি স্কুৱাৰ প্লাছ চি স্কুৱেৰ মান আছিলে আমাৰ থাৰ্টি থাৰ্টিটো বহুৱাই দিলোঁ টু টু এ থাকিলে আৰু এ বি প্লাছ বি চি প্লাছ চি এ থাকিলে এইবাৰ টেন স্কুৱাৰ ইকুলটো হাণ্ড্ৰেড হ'ল থাৰ্টি এইখিনি বাকী একে থাকিল হাণ্ড্ৰেডৰ কাষলৈ আমি থাৰ্টিটো আনিব পাৰিম কাৰণ এইটো ইফালে প্লাছত আছে ইফালে মাইনাছত আহিব আৰু ই ইয়াৰ লগত যোগ হৈ আছে সেইফালে ইফালে গুচি আহোঁতে মাইনাছ হৈ আহিলে হাণ্ড্ৰেডৰ পৰা থাৰ্টি গ'লে ছেভেণ্টি হ'ল তো এইফালে থাকিল টু ইন টু এ বি প্লাছ বি চি প্লাছ চি এ এইবাৰ ইয়াত আকৌ দুইটো ইয়াৰ লগত কি হৈছে পূৰণ হৈ আছে আমি ইফালে আনিলে হৰণ হৈ আহিব হৰণ হৈ আহিলে আমি ৰিজাল্ট পাম থাৰ্টি ফাইভ অৰ্থাৎ এবি প্লাছ বি চি প্লাছ চি এ মানটো আমি থাৰ্টি ফাইভ পালোঁ আৰু পিছত লিখি দিলোঁ যে ইয়াতে এ বি প্লাছ বি চি প্লাছ চি এ ইকল টু থাৰ্টি ফাইভ মৰম ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় আজিৰ এই ভিডিঅ'টোত আলোচনা কৰা অংশকেইটা বুজিব পাৰিছা যদি কিবা অসুবিধা পোৱা তেতিয়াহ'লে তোমালোকে মোৰ হোৱাটছআপ নম্বৰত কমেণ্ট কৰি জনাব পাৰিবা মই সেই সমস্যাবোৰ সমাধান কৰি দিবলৈ যত্নহে চেষ্টা কৰিম ইয়াৰ পিছত আমি ঘন মূল বা ঘন ফলৰ যিবোৰ সূত্ৰ বা অভেদ আছে সেই অভেদবোৰ সমাধা কৰি আমি ছেভেন বি অনুশীলনীটোৰ আলোচনা আৰম্ভ কৰিম তোমালোকে ভিডিঅ'বোৰ চাই থাকিবা আৰু যদি চেনেলটো এনেকুৱা ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা মৰম ছাত্ৰ ছাত্ৰীসকল আজিলৈকে পাঠটো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ